kau kau hantar lagi lan, no soli ba. No soli ba, no soli ba. Mati mahal guru tamanan kau ibu lagi boy. Lagi boy, lagi boy. Mati mahal guru tamanan kau ibu lagi boy. Lagi boy, lagi boy. Mati mahal guru tamanan kau ibu lagi boy. Lagi boy, lagi boy. Aku hantar kau hai, husiyan, husiyan, husiyan. Mati mahal guru tamanan kau ibu lagi boy. Lagi boy, lagi boy. Mati mahal nan kilong siapa kau guru tamanan kau ibu lagi boy. Lagi boy, lagi boy. In club jinda boy. Jinda boy. সন্থায় আহ্বানৰ আজি আমি সদনলবাৰী জিলা ছাত্ৰ সন্থাই বিক্ষোভ সমদল কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। আমি পুনৰবাৰ অসম চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে মাধ্যমত হাত নিদিব। অসম চৰকাৰে কেবিনেটৰ যি সিদ্ধান্ত, ষষ্ঠ শ্ৰেণীত গণিত আৰু বিজ্ঞানত ইংৰাজী শিকোৱাই যি ব্যৱস্থা, সেই ব্যৱস্থাৰ বিৰুদ্ধে আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। ইতিমধ্যে অসমজুৰি প্ৰতিবাদ হৈ আছে আৰু প্ৰতিবাদ চলি থাকিব। আমি পুনৰবাৰ ক'ব বিচাৰিছোঁ যে সদৌ অসম ছাত্ৰ সন্থাই ইংৰাজী কেতিয়াও বিৰোধী নহয়। আমাৰ ছাত্ৰ ছাত্ৰীসকলক ইংৰাজী শিকাব লাগিব, জানিব লাগিব, বুজাব লাগিব। কিন্তু মাতৃভাষাৰ ওপৰত হাত দিলে কিন্তু কেতিয়াও আমি মানি লোৱা নহ'ব, আমি কেতিয়াও শান্ত নহওঁ। পুনৰবাৰ দোহাৰিছোঁ, অসমৰ এটা ভাষা আন্দোলন হৈছে, এটা ইতিহাস আছে। অসমৰ শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী এই কথাটো জনা অত্যন্ত প্ৰয়োজন যে অসম আন্দোলন, তাৰপিছত ভাষা মাধ্যম আন্দোলনৰ পৰিৱৰ্তে আমাৰ ছাত্ৰ ছাত্ৰীসকলে আজি যদি আমি চাবলৈ যাওঁ, গোটেই অসমত যেতিয়া গ্ৰেজুৱেটৰ সংখ্যা অধিক হৈছে, কিয় হৈছে? আমাৰ মাতৃভাষাত লিখাৰ কাৰণে। খিলঞ্জীয়া ভাষা মাতৃভাষাৰ ওপৰত গুৰুত্ব দিব লাগিব। মাতৃভাষা বিদ্যালয়সমূহৰ আন্তঃগাঁথনিকে আদি কৰি সুবিধা প্ৰদান কৰিব লাগিব। বড়ো মিডিয়ামৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে বড়ো মাধ্যমটো ঠিক কৰিব লাগিব। বিভিন্ন জাতি জনগোষ্ঠী খিলঞ্জীয়া যি ভাষা, সেই ভাষা আমি গুৰুত্ব দিব লাগিব। কিন্তু অসমৰ এগৰাকী পুতলা শিক্ষামন্ত্ৰী, যিগৰাকী পুতলা শিক্ষামন্ত্ৰী অকল মাত্ৰ চুটলপিখিনিৰ কথা কৈ থাকে, আৰু সেইকাৰণে আজি সদৌ অসম ছাত্ৰসন্থা আমি নলবাৰী জিলা ছাত্ৰসন্থাৰ পৰা পুনৰবাৰ সকীয়াই দিছোঁ যে মাধ্যমত হাত নিদিব, মাতৃভাষাক গুৰুত্ব প্ৰদান কৰি আগুৱাই নিব লাগিব। কোনো কাৰণতে আমি মানি নলওঁ, ইয়াতকৈ অধিক তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰিব মাধ্যম। আৰু পুনৰবাৰ স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে অসম চৰকাৰৰ যি সিদ্ধান্ত, এই সিদ্ধান্তটোক আমি কোনো কাৰণত মানি নলওঁ। ইতিমধ্যে সদৌ অসম ছাত্ৰসন্থা, নিখিল বড়ো ছাত্ৰসন্থা, বড়ো সাহিত্য বা অসম সাহিত্য আমি একেলগে প্ৰতিবাদ কৰিছোঁ, আৰু অনাগত সময়তো আমি একেলগে প্ৰতিবাদ কৰি যাম। কিন্তু এটা কথাই মনত ৰাখিব লাগিব যে চৰকাৰে মাতৃভাষাত হাত নিদিবৰ কাৰণে পুনৰবাৰ আজি এই ৰাজপথৰ পৰা আমি সকীয়াই দিছোঁ। সন্থাৰ আহ্বানত আজি সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাই নলবাৰী চহৰৰ মাজমজিয়াৰে বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিম। আৰু আমাৰ সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাৰ পৰাও এটা স্পষ্ট কথা যে চৰকাৰে মাধ্যমক লৈ হেতালি নেখেলিব, আৰু মাধ্যমক লৈ হেতালি খেলা আমি কোনো পধ্যে কোনো কাৰণত সহ্য নকৰোঁ। 1960 চনত ভাষা আন্দোলন হৈছিল, 1972 চনত মাধ্যম আন্দোলন হৈছিল। চৰকাৰে সেইসকলৰ মহান শ্বহীদৰ তেজৰ সন্মান দিয়াটো দৰকাৰ। আৰু আজিৰ তেজত আমি এটা কথাই ক'ব বিচাৰিছোঁ যে অসমীয়া মাধ্যমত ষষ্ঠ শ্ৰেণীৰ পৰা যি ইংৰাজী মাধ্যমত বিজ্ঞান আৰু ইংৰাজী শিক্ষাৰ ব্যৱস্থা কৰিব বিচাৰিছে, সেই কথা কোনোপধ্যে মানি লোৱা নহ'ব। অসমৰ ভাৰতবৰ্ষৰ বিখ্যাত বৈজ্ঞানিক, প্ৰসিদ্ধ বৈজ্ঞানিক চি ভি ৰমণে ইতিমধ্যে কৈছে যে বিজ্ঞান, যিটো ভাষা বিজ্ঞানটো অসমীয়া মাধ্যমত পঢ়িব লাগিব ছাত্ৰ ছাত্ৰীসকলে, কাৰণ বিজ্ঞানটো আয়ত্ত কৰিব লগা হ'লে একমাত্ৰ উপায় আছে মাতৃভাষা মাধ্যমেৰেহে আয়ত্ত কৰাৰ সুবিধা। এই ক্ষেত্ৰত আমি সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা স্পষ্টভাৱে আৰু এবাৰ সকীয়াই দিব বিচাৰিছোঁ যে অসমত অসমীয়া মাতৃভাষা মাধ্যম প্ৰৱৰ্তন কৰিব লাগিব। লাগি বয় লাগি বয় ইন ক্লাব জিন্দাবাদ জিন্দাবাদ জিন্দাবাদ।